everyone, welcome back to another class of Thoth Study Circle. নতুন এটা ক্লাছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। অৱশ্যে আজি আমি ইংলিশ ক্লাছলৈ আহা নাই, আজি আমি আহিছো চাইল্ড ডেভেলপমেন্টৰ ক্লাছলৈ। ঠিক আছে, আহিবলগীয়া টেটৰ পৰীক্ষাত পেডাগজিৰ লগতে আৰু যোনটো এক্সট্ৰা লগতে কোৱেশ্চনছ আহে হেটো সাবজেক্ট হল চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি একেলগে আহে আৰু চাইল্ড ডেভেলপমেন্টৰ কাৰণে আজি আমি MCQ কোৱেশ্চনছ ডিসকাস কৰিম। ঠিক আছে, কিছুমান প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছো আছে আৰু কিছুমান এক্সট্ৰা কোৱেশ্চনছো আছে, আমি গুটেখিনি একেলগে আজি ডিসকাস কৰো দেই। ফাৰ্স্ট কোৱেশ্চনটো আছে ক্লাছিকেল কন্ডিশনিং থিওৰি propounded by Ivan Pavlov explains learning by। তাৰ মানে ইভান পেভলভৰ যোনটো ক্লাছিকেল কন্ডিশনিং থিওৰি আছে, যদি আপোনালোকে অলৰেডি পঢ়িছে তেতিয়াহলে নিশ্চয় গম পাব যে ক্লাছিকেল কন্ডিশনিং থিওৰিটো কি হয়। আৰু এতিয়াই আপোনালোকক কৈ দিছো, যদি আপোনালোকে থিওৰি বিলাকৰ যদি এক্সট্ৰাকে মানে ডিটেইল থিওৰি বিলাক যদি বুজিবলৈ বিচাৰিছে তেতিয়াহলে আপোনালোকে ডেফিনেটলি মোক টেলিগ্ৰাম চেনেলত জনাব পাৰিব। মই এতিয়াই কৈ দিছো বাৰু, ক্ৰিষ্টি বৰুৱা এই নামটো সাৰ্চ কৰিলে আপোনালোকে টেলিগ্ৰামত মোক পাব আৰু নিশ্চয় আপোনালোকে মোক টেলিগ্ৰামত জনাব পাৰিব যে আপোনালোকে কি জানিব বিচাৰিছে চাইল্ড ডেভেলপমেন্টৰ মানে ৰিগাৰ্ডিং চাইল্ড ডেভেলপমেন্ট আপোনালোকে কি স্পেশালি শিকিব বিচাৰিছে বা বুজিব বিচাৰিছে আপোনালোকে মোক জনাব পাৰিব। যদি থিওৰি বোৰ যদি ভালকে আপোনালোকে বুজিব খুজিছে কনসেপ্ট ক্লাস আমি নিশ্চয় কৰিব পাৰো, কিন্তু আপোনালোকে মোক জনাব দেই তাৰ আগতে। সো ক্লাছিকেল কন্ডিশনিং থিওৰিটো ইভান পেভলভৰ আছিলে আৰু তেওঁ কৈছে যে লৰা ছোৱালীয়ে বা বিশেষকে শিশুৱে কেনেকৈ শিকে। সো লাৰ্নিং টেক্স প্লেস থ্ৰু what। ঠিক আছে, ফাৰ্স্ট অপশনটো আছে ৰিইনফোর্সমেন্ট, তাৰ মানে শক্তিবৰ্ধন, এসোসিয়েশন, ইমিটেশন আৰু ইনসাইট। ওকে, এটা চাও ৰিইনফোর্সমেন্ট মানে কি হয়, শক্তিবৰ্ধন। তাৰ মানে হয় যে কিবা এটা বস্তু স্ট্ৰং কৰি তোলা, মানে অলৰেডি এক্সিস্টিং যোনটো অলপ মানে স্ট্ৰং কৰা যায়। ঠিক আছে, হেতু ৰিইনফোর্সমেন্ট। এসোসিয়েশন মানে লগ লাগা, কোলাবোৰেশন। ঠিক আছে, সংস্থা যোনটো মানে লগ লাগি কৰে হেতু। ইমিটেশন মানে অনুকৰণ কৰা, কাবাক ইমিটেট কৰা, মানে কাবাৰ বিহেভিয়াৰটো চাই সেই বিহেভিয়াৰটো আকৌ নিজে প্লে কৰা, তাৰ মানে অনুকৰণ কৰা। ঠিক আছে, আৰু ইনসাইট মানে হল অন্তৰ্দৃষ্টি, তাৰ মানে ইনসাইটস মানে ভিতৰুৱা ইনফৰমেশন বা ভিতৰলৈ যোৱা তেনেকুৱা দেই। সো ক্লাছিকেল কন্ডিশনিংৰ মতে এই থিওৰিটোৰ মতে লাৰ্নিং টেক্স প্লেস থ্ৰু which of the following options। কি হয়, ওকে ইমিটেশন, ৰাজশ্ৰী বৰ্মন ইমিটেশন দিছে আৰু ৰিৱাৰ্ড এণ্ড পানিশমেন্ট বুলি কৈছে। ৰিৱাৰ্ড এণ্ড পানিশমেন্টটো অপশনত নাই, সো অপশন কেইটাৰ ভিতৰত আমি চাব লাগিব দেই। আউট অফ অপশনটো আমি আনসাৰ দিব নোৱাৰো, হয়নে? সো কি হ'ব, ৰিইনফোর্সমেন্ট হ'ব, এসোসিয়েশন হ'ব, ইমিটেশন হ'ব নে ইনসাইট হ'ব? ক্লাছিকেল কন্ডিশনিং থিওৰিটো যদি আপোনালোকে ভালকে জানে ডেফিনেটলি এই কোৱেশ্চনটো আপোনালোকৰ কাৰণে টান নহব। সো একো নাই, আমি এটা ডিসকাস কৰি লম। সো কারেক্ট আনসার হ'ব অপশন 2 এসোসিয়েশন। ঠিক আছে, এসোসিয়েশন অফ what? স্টিমুলাস এন্ড রেসপন্স। ঠিক আছে, স্টিমুলাস আৰু ৰেসপন্সৰ হয়নে? এতিয়া চাওক আমি অপশনস বিলাক কি হয় থিওৰিটো ভালকে বুজি পালে আমাৰ কাৰণে ইজি হৈ যায়। ঠিক আছে, থিওৰিটো যদি আমি ভালকে বুজি পাওঁ তেতিয়া হলে আমি নিজৰ আন্ডাৰস্ট্যান্ডিংটো ইউজ কৰি পেলাই অপশনস চুজ কৰিব লাগিব। ইমান ডাইৰেক্টটো দি নিদিয়ে, নহলে থিওৰিটো বহুতে মুখস্থ কৰি যাব পাৰে, যে মুখস্থ কৰি গলো আৰু তাতে যি ওয়াৰ্ডস দিয়া আছে সেম এক্সাক্ট হেয়াই অপশনত দিয়া থাকিব, হেয়াই পাৰি যাম, হেনেকুৱাটো নহয়। সো আমাৰ আন্ডাৰস্ট্যান্ডিংটো টেস্ট কৰে, হয়নে? সো দে উইল ইউজ কি ডিফাৰেন্ট ওয়াৰ্ডস, বেলেগ ওয়াৰ্ডস ইউজ কৰিব আমাৰ আন্ডাৰস্ট্যান্ডিংটো পৰীক্ষা কৰিবলৈ। ঠিক আছে, সো সৰি টেকনিক্যাল ইস্যুৰ কাৰণে অলপ 2 মিনিট ব্ৰেক ললো। সো ঠিকে শুনি আছে না মোৰ মাতটো?
ওকে সো যদি আপোনালোকে ক্লাসিক্যাল কন্ডিশনিং থিওরিবোৰ যদি ভালকে জানে আলটিমেটলি আপোনালোকে ভালকে আনসার্স দিব পাৰিব সো আন্ডারস্ট্যান্ডিং টু ইম্পর্টেন্ট ঠিক আছে এতিয়া আমি অলপ সৰুকে ক্লাসিক্যাল কন্ডিশনিং টু বুজি লওঁ ঠিক আছে সো স্টিমুলাস আৰু ৰেসপন্সৰ ৰিলেশনশিপটো হেইটোৱে হয় ক্লাসিক্যাল কন্ডিশনিং তাৰ মানে যেতিয়া এটা স্টিমুলাস মানে কি হয় ইনস্টিগেশন হয় স্টিমুলাস মানে এটা অ্যাকশন যাক আমি রেসপন্ড কৰো সো অ্যাকশন এটা নরমাল অ্যাকশন যদি রেগুলার হৈ থাকে আৰু তাৰ পিছত যদি আমি কিবা এটা পাই থাকো তেতিয়া হলে কি হয় হেতু বিহেভিয়ৰলে ট্ৰান্সফাৰ হৈ যায় হেইটোৱে বুজাইছে ক্লাসিক্যাল কন্ডিশনত সো আমি এটো ভালকে চাম এটা ঠিক আছে সো আনসার টো বাই এসোসিয়েশন সো ৰিইনফোর্সমেন্ট যদি আপোনালোকৰ ভিতৰত কোনবা যদি আছে যোনে ৰিইনফোর্সমেন্টৰ মিনিং নাজানে তেওঁলোকৰ কাৰণে মই লিখি দিছো যে ৰিইনফোর্সমেন্ট মানে হল মেকিং সামথিং স্ট্ৰংগাৰ তাৰ মানে কিবা এটা শক্তিশালী কৰা ঠিক আছে এতিয়া আমি ক্লাসিক্যাল কন্ডিশনিং বুজো ঠিক আছে so even Pavlov demonstrated that organisms learn through association of stimuli ঠিক আছে stimuli মানে কি হয় এটা action suppose কিবা এটা আমি যে পাও যে কিবা action এটা হয় তাতে আমি রেসপন্ড কৰো হেতু স্টিমুলাস ঠিক আছে so কি হয় মেইনলি the process involves pairing a neutral stimulus which is initially unrelated to the response tar mane ki hoy eta general action eta juntur pura manuhe expect koribo noare je hetu response ahibo manuhe je hetu wait mane react koribo hetu natural no hoy reaction to thik ase so with an unconditional stimulus that naturally triggers a reflexive response so etia jodi moi etia example to di diu juntu Ivan Pavlov use korisile practically যে হেতু প্রুফ কৰিব কাৰণে কি আছিল এটা কুকুৰ আছিল আৰু কুকুৰটোৰ ক্ষেত্ৰত কি ইউজ কৰিছিল এটা বেল ইউজ কৰিছিল হয় না এটা বেল ইউজ কৰিছিল বেলটো কি হৈছিল ডেইলি বেল বজায় এটা টাইমত এটা ফিক্স টাইম কৰি লৈছিল যোনটো টাইমত বেলটো বজাই দিয়ে আৰু বেলটো বজাই দিয়াৰ পিছত তাক খাবলৈ দিয়া যায় সো দুদিন মান যেতিয়া হল তেনেকে যে ফাৰ্স্ট দিনাটো হি বুজি পোৱা নাছিল যে বেল বজালে মোক খাব দিব কাৰণ হেতুটো নরমালি সব ক্ষেত্ৰতে নহয় বেল বজালে খাব দিয়াটো কিবা ৰুলটো নহয় যে নেচাৰেলি অকাৰিং নহয় হেতু বস্তু তো কি হল দুদিন মান যেতিয়া বেল বজালে ফার্স্ট দিনা কি ধৰিব নোৱাৰিলে অলপ টাইম লাগিলে গৈ দেখিলে হি খাদ্য আছে হি খালে গৈ সো সেকেন্ড দিনা থার্ড দিনা এনেকে যেতিয়া ৰেগুলাৰ বস্তুটো হৈ থাকিলে কেইদিনমান পিছত হি ৰিয়েলাইজ কৰিলে যে আচ্ছা বেলটো বজাৰ পিছতে মোক খাবলৈ দিয়ে ঠিক আছে সো হি কেইদিনমান পিছৰ পৰা গম পালে যে বেল বাজিলে মই খাব পাম তো বেল বাজিলে হি খাবলৈ যায় ডাইৰেক্ট বেল ইফালে একো ঘূৰি নুফুৰে ডাইৰেক্ট খাবলৈ যায় ঠিক আছে তো হেই বেল বাজিলে খাব যোৱা অভ্যাসটো হেবিটটো যেতিয়া কেইদিনমানলৈকে হৈ গল তাৰ পিছত কি কৰিলে হি বুজি পালে যে বেল বাজিলে মোক খাব দিব সো বেল বাজাৰ লগে বেল বাজাৰ আগে তাৰ অলপমান হেতু মানে আহি যায় মনৰ পৰা ইনষ্টিংক্ট এটা আহি যায় যে বেল বাজিব মোক খাব দিব তাৰ হেই খাইডলে লুফটো আহে ঠিক আছে তো এটো কি হয় নেচাৰেল এটা স্টিমুলাস যোনটো এটা বিহেভিয়ৰাল চেঞ্জ আনি দিয়ে ঠিক আছে বেল বাজা মানে তো সবই খাদ্য নাপায় তাক হেতু কন্ডিশন কৰা গৈছে যে বেল বাজিলে তই খাবলৈ পাবি তো হেই বস্তুটো তাৰ বিহেভিয়ৰলে কনভাৰ্ট হৈ গৈছে ঠিক আছে এতিয়া বুজি পাইছে হয়তো আপোনালোকে যে ক্লাসিক্যাল কন্ডিশনিং টো কেনেকে এসোসিয়েশন কৰিছে মানে যোনটো বেল বাজিছে বেল বাজাটো কি হয় স্টিমুলাস ঠিক আছে আৰু কি যে বেল বাজিলে যে তাৰ খাবলৈ মন যোৱা হল লাষ্টলে হেইটো কি হয় ৰেসপন্স ঠিক আছে সো দা এসোসিয়েশন বিটুইন stimulus and response হেইটোকে এসোসিয়েশন বুলি কৈছে দে so over repeated pairings the repeat hobo lagibo ebarote nohoy etu bostu so the neutral stimulus becomes a conditioned stimulus capable of eliciting a conditioned response even in the absence of the original unconditioned stimulus so bare jura loguar samoyot niropekho uddipoktu এটা শর্তযুক্ত উদ্দীপক হৈ পৰে তাৰ মানে কি কন্ডিশনড হৈ যায় হেতু হলে যে এনুকা হ'ব মানে বেল বাজিলে মোক খাবলৈ দিব তেনুকা হৈ যায় ঠিক আছে সো নিদিবও পাৰে কিন্তু অলৰেডি হ্যাবিট কৰিছে ন এটা মানুহ আমি জানো বেল বাজা লগে খাবলৈ দিব বুলি ভাবিম জানো না ভাবু কিন্তু যেতিয়া 10 দিন যেতিয়া আমি বেল বাজা লগে খাব দিয়া বুলি গম পাও তেতিয়া বেল বাজা লগে আমাৰ খাবলৈ মন যাব ভুক লাগি যাব অটোমেটিক ন হেতু বস্তুৱে সো এটা নেচাৰেল স্টিমুলাস যোনটোৱে হেই ৰেসপন্স টু এক্সপেক্ট নকৰে হেই বিহেভিয়ৰ মানে ইন ৰেসপন্স এক্সপেক্ট নকৰে বাট যেতিয়া এটা কন্ডিশন কৰা যায় ৰিপিটেডলি তেতিয়া হেতুৱে বিহেভিয়ৰ হৈ পৰে হেই ৰেসপন্সটোৱে এটা বিহেভিয়ৰ হৈ পৰে ঠিক আছে so the classic example in Pavlov's experiment with dogs where the ringing of a bell which is a neutral stimulus became associated with food which is an unconditioned stimulus ultimately causing the dogs to salivate at the sound of the bell so bell to bajar lage kukurtur ki hol khabole mon jay বুজি পাইছে এটা ক্লিয়ার
যদি আপোনালোকে ইন ডিটেইল থিওৰিজ বিলাক জানিবলৈ বিচাৰে বা বুজিবলৈ বিচাৰে তেনলে প্লিজ লেট মি নো ঠিক আছে So এতিয়া answer to কি হ'ব association হ'ব ঠিক আছে association because it explains the association of stimulus with the response okay next question to আছে correct the sequence of observational learning to কাৰ theory আছিলে bandura হয়নে so bandura theory asile observational learning so eta ki hudise sequence to hudise tar mane process to kuntu step or bisot kuntu hoy so bostu process sarita ase retention production motivation attention eta ami choose korbo lage je kuntu agot hobo kuntu pisot hobo so seriation kori pele ami arrange korbo lage ki hobo okay answers ahise শুনি আছে নে মোক ভালকে Okay, Bonali Kolita, very good, correct answer. Option 2 to correct hobo, yes. Attention, retention, production and motivation. ठीक है So first step to hoy attention. So eto ki hoy observational learning. So according to Bandura's theory, ki hoy observational learning mane ki hoy je people learn by observing. Hetu bujai tao. ठीक है So manuhe mane teor mote manuhe observe kori mane লক্ষ্য কৰিবা কিবা এটা বস্তুত মন দি চকুৰে চাই ভিজিবলি চাই পেলাই মানে বস্তুটো হিকে সো যেনেকে বিহেভিয়াৰ সৰুতে লৰছলি কয় নহয় যে লৰছলিয়ে দেখি হিকে মানে কি ডাঙৰক যি কৰা দেখে লৰছলিয়ে হেতুৱে হিকে সো দ্যাট ইজ লাৰ্নিং বাই অবজাৰভেশন ঠিক আছে তো এটা অবজাৰভেশন কৰি পেলাই লাৰ্ন কৰাৰ প্ৰসিডিউৰ থাকিব অবভিয়াসলি দেখি লগে লগে তো হিকি না যায় তাৰো প্ৰসেস থাকে সো First process to attention. Akol bole sokure dekhilu, tita sokure dekhile to mur murale na jay. So first come to whole attention dibo lagibo moi. Thik ase mon dilehe hetu mur monot humabo, murot humabo. So first step to whole attention. Thik ase? So second part to whole retention. Retention mane ki? Thori rokha. Yate likhise na hoy? Thori rokha. Tar mane ji moi attention di pelai ji bostu information lolu. So information khini je moi lolu hekhini to mur brainot rakhibo laibo teta he moi khini ako apply koribo parim so attention first tar pisode ahil retention mane jikhini information lolu hekhini moi store kori rakhibo laibo tar pisot hol production ki hobo amar junkhini attention mon di pelai ami jikhini observe korilo ji hikilo he information ki ami store korilo ako store kora information khini ami nijor khetrot apply korim so that is production tar mane ami apply korim thik ase আৰু তাৰ পিছৰটো হল মোটিভেশনাল ঠিক আছে তাৰ মানে প্ৰেৰণাদায়ক তাৰ মানে কি হয় এটা আমি ফাৰ্স্ট অ্যাটেনশন দিলো ইনফৰমেশন ললো ইনফৰমেশন খিনি এপ্লাইও কৰিলো এটা কামটো যে মই কৰি আছো স্কিলটো যে মই ডেভেলপ কৰিলো দেখি পেলাই হেতু মই মেইনটেইন কৰিব লাগিব হয় নাই মই এবাৰ কৰি শিকিলো এবাৰ কৰিলো হৈ গল তেনেকুৱাটো নহয় মই হেতু apply korilu aru khoday karone skill tu moi maintain koribo lagibo so in order to maintain the skill moi ki koribo lagibo mur motivation thakibo lagibo hoy nai ebar to hikilu hoy gol kinu next repeat koribo lagibo he skill tu aru in order to repeat the skill aru hetu develop koribo lagibo aru besike so tar karone ki lagibo motivation lagibo tar mane muk tu prerona dayak hobo lagibo kam tu tetia he moi koribo parim nohole to koribole mon na jabo so attention retention production and motivation thik ase মোক শুনি আছে না নাই ভালকে প্লিজ লেট মি নো ওকে টিল দেন আমি নেক্সট কি আছে চাইলা ওকে সো according to Bandura learning can occur outside the boundaries of pleasure and pain thus people learn a great deal simply by watching and observing others by reading about what people do and by making general observations of the world ঠিক আছে এখিনি মই অলৰেডি কৈ দিলু তা মানে মানুহে দেখি পেলাই হিকে হেতুৱে কৈছে আৰু ইন জেনাৰেল ঠিক আছে সো এটা ফার্স্ট আমি স্টেপ কিটা বুজি লও সো মানে ফর্মালি বুজি লও attentional মানে হল learner pays attention to the model's behavior and key details তা মানে খুব ভালকে মনোযোগ দিয়ে যে কেনেকে কি কৰিছে হেতু দে
Okay. Retention মানে হল the learner retains the observed behavior in memory for future use. So in future ভৱিষ্যতে ব্যৱহাৰ কৰিবৰ কাৰণে কি হয় হেখিনি মনত ৰাখে মেমৰাইজ কৰে. Production to hold the learners attempts to replicate or imitate the observed behavior. তাৰ মানে শিক্ষাৰ্থীয়ে পৰ্যবেক্ষণ কৰা আচৰণৰ প্ৰতিলিপি বা অনুকৰণ কৰিবলৈ চেষ্টা কৰে মানে যিখিনি এপ্লাই কৰিব খোজে ঠিক আছে learned behavior খিনি আৰু next আছে motivational তাৰ মানে কি হয় শিক্ষাৰ্থীয়ে পৰ্যবেক্ষণ কৰা পৰিণতি বা প্ৰৰোচনাৰ ওপৰত ভিত্তি কৰি আচৰণটো সম্পন্ন কৰিবলৈ অনুপ্ৰাণিত হয় তাৰ মানে হেতু কৰিবলৈ কি হয় motivation পাব লাগিব তেতিয়া হলে সেই স্কিলটো ভালকে এপ্লাই কৰি থাকিব ইন ফিউচাৰ অলসো ঠিক আছে এটা ইন অৰ্ডাৰ টু মোটিভেট কি থাকে মানুহে প্ৰাইজ দিয়ে হয় না ইনসেন্টিভস দিয়ে এৱাৰ্ডস দিয়ে অফিস বিলাকত এৱাৰ্ডস দিয়ে ইনসেন্টিভস দিয়ে বোনাস দিয়ে কিয় দিয়ে টু মোটিভেট যাতে ওয়াৰ্কাৰ্স বিলাকে নিজৰ স্কিল বিলাক ইউজ কৰি থাকে ভালকে মোটিভেট কৰিব কাৰণে কামটো ভালকে কৰি থাকিবৰ কাৰণে ইনসেন্টিভস দিয়ে ঠিক আছে Okay, so আপোনালোকক জনাই দিও যে Assam and its people যোনটো সাবজেক্ট আছে for Assam TET তাৰ কাৰণে কোর্স লঞ্চ কৰা হ'ব অতি সোনকালে from Thoth Study Circle যত আপোনালোকে পাব ৰেকৰ্ডেড ক্লাস লাইভ ক্লাস স্টাডি মেটেৰিয়েল পাব আৰু ডাউট ক্লিয়াৰিং সেশনস পাব লগতে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনসও ডিসকাস কৰা হ'ব ঠিক আছে So just for ₹599 আপোনালোকে গুটে কোর্সটো পাব যত Assam and its people সম্পূৰ্ণভাৱে ডিসকাস কৰা হ'ব including Assam history Assam geography, art and culture, Assamese literature as well as architecture. ঠিক আছে? So আপোনালোকে যেহেতু অলৰেডি স্টার্ট কৰা হৈছে এতিয়াও দেৰি হোৱা নাই বাৰু বহুত টাইম আছে আপোনালোকে লৈ ল'ব পাৰিব আৰু যদি বিশেষ ইনফৰমেশন লাগে আপোনালোকে এই তলত দিয়া নম্বৰ কিটা কন্টাক্ট কৰিব পাৰিব ঠিক আছে Okay, next question আছে in the constructivist framework learning is primarily তাৰ মানে constructivist framework or মতে learning to কি হয় learning is based on rote memorization তাৰ মানে মুখস্থ কৰা নেকি মুখস্থ কৰাৰ ওপৰত ভিত্তি হয় learning to নে centered around reinforcement তাৰ মানে শক্তি বৰ্ধনৰ কেন্দ্ৰ কৰি তাৰ মানে কিবা এটা strong কৰিবলৈ চেষ্টা কৰি থকা হয় নেকি learning to নে acquired through conditioning তাৰ মানে conditioning আমি অলৰেডি বুজিলো যে behavior যেতিয়া এটা বস্তু condition এটা repeat হৈ থাকে হেতু আমাৰ behaviorলে কনভার্ট হৈ যায় হয়নে সো conditioning to হয় learning নে focus on the process of meaning making তাৰ মানে অৰ্থ নিৰ্মাণৰ প্ৰক্ৰিয়া নেকি সো meaning making মানে কি আৰু যে আমি যে কিবা এটা বুজু হে বুজি পেলাই হেতু আমি নিজৰ এটা পারসেপশন ল হয় না আন্ডারস্ট্যান্ডিং এটা সবৰে বেলেগ বেলেগ থাকে Yes, Masuk Ali, Birinchi Kashyap, Shamal Deka, very good. Correct answer, option 4 hoy. Yes, focused on process of meaning making. So according to constructivist framework, ki hoy, sobore learning to beleg hoy. Thik ase individual hoy. Etia ami kiba eta porhilo. Thik ase jikono eta sentence dhorilo porhilo. পঢ়ি পেলাই কি হয় আমি হেতু নিজৰ ওয়ার্ডছত আমি হেতু কনভার্ট কৰো হয় নাই কিবা এটা লিখা আছে হেতু আমি নিজৰ ল্যাঙ্গুৱেজতে মনতে বুজি লওঁ হেই নিজৰ ল্যাঙ্গুৱেজটো কি হয় সবৰে বেলেগ বেলেগ হয় কিছুমানৰ মনত ৰাখা বা বুজাৰ ওয়েটো বেলেগ কিছুমানে ধৰক লিখি পেলাই মনত ৰাখে বুজে কিছুমানে মনতে বুজি লয় সবৰে ল্যাঙ্গুৱেজ বেলেগ বেলেগ সবৰে আন্ডারস্ট্যান্ডিং বেলেগ বেলেগ হেই যে সবৰে যে নিজৰ নিজৰ এটা অৰ্থ উলিয়ায় পঢ়িলো আৰু পঢ়ি পেলাই যি বুজিলো হেতু মই নিজৰ ওয়ার্ডছত নিজৰ মনতে এটা বেলেগ মানে meaning উলিয়ালো so that is called meaning making ঠিক আছে according to constructivist framework হেতু হয় so constructivist learning means encouraging students to make use of active techniques like experiments real world problem solving etc so practical plus যোনবিলাকে আমাক individual এটা experience দিয়ে ঠিক আছে experiments যেটা কৰো আমি কি হয় practically শিকো practically hikile ki hoy sobore individual eta understanding hoy thik ase so in constructivist framework learning is primarily focused on the process of meaning making thik ase kisuman keywords thake sauk jeneke constructivist framework or logot keyword to ki hoy meaning making so constructivist framework meaning making eneke jodi apnaloke eta chart banai rakhe tetia hole apnalokor monot rakhibole easy hoy thik ase
So the learner is not a passive entity but an active cognizing subject. ঠিক আছে? এতিয়া cognitive মানে কি হয় জানেনে? So cognizing, cognitive লগত cognizing relate কৰি দিয়ক. এতিয়া চাওক, মই ইনফৰমেশন দিলো, আপোনালোকে শুনিলে, এখন কান্দি সমান ওলাই গল, হেতু কি হ'ব? Passive entity, মানে শুনিব লাগে শুনি আছো. But যদি আপোনালোকে মই বুজোৱা খিনিকে যদি আপোনালোকে ভালকে মন দি বুজি পেলাই এটা নিজৰ এটা আন্ডাৰষ্টেণ্ডিং এটা ফ্ৰেম কৰে, সেই আৰু নিজৰ এটা অৰ্থ উলিয়াই বুজি লয় নিজে, নিজৰ এটা আন্ডাৰষ্টেণ্ডিং যোনটো কৰে না মানুহে, হেইটো যদি কৰে তেতিয়া কি হ'ব? কগনাইজিং ইফেক্ট হ'ব হেতু, ঠিক আছে? তাৰ মানে আপোনালোকে কনস্ট্ৰাকটিভ ফ্ৰেমৱৰ্ক ফলো কৰিছে, ঠিক আছে? সো কগনিটিভ এবিলিটিজ কি হয়? আমি নিজে আন্ডাৰষ্টেণ্ডিং প্ৰবলেম সলভ কৰা, নিজে এনালাইজ কৰিব পৰা ক্ষমতাটো কি হয়? কগনিটিভ হয়, হয়নে? সো কগনাইজিং বুলি হেতুৱে কৈছে, কগনাইজিং সাবজেক্ট মানে কি হয়? আমি নিজে আন্ডাৰষ্টেণ্ড কৰা, নিজে কিবা এটা মিনিং উলিওৱা, হেতুকে কৈছে, ঠিক আছে? Okay, so he she plays an important role in the learning and development of knowledge. Ta mane অকল টিচাৰৰে হেতু ইম্পৰ্টেন্ট ৰোল প্লে নকৰে, তাৰ মানে ষ্টুডেন্ট প্লেজ দ্য মোস্ট ইম্পৰ্টেন্ট ৰোল, বিকজ কি হয়? পেজ এটেনশন আৰু তাৰপিছত নিজৰ আন্ডাৰষ্টেণ্ডিংও এনালাইজ কৰিব লাগিব, সো বহুত কাম আছে দেই। সেইকাৰণে কি হয়? লাৰ্নিং এণ্ড ডেভেলপমেণ্টত the student plays a very important role. Knowledge is passively received or absorbed by the learner, but it is actively built by her. So basic খিনি হে মই ললো, but বাকি খিনি মই নিজে এনালাইজ কৰি নিজে ফ্ৰেম কৰিলো। What more this implies is that knowledge cannot be transmitted from one learner to another. Learners have to construct this knowledge themselves. Eta buji pale ne? Jihetu sobore individual understanding hoy, sobore understanding to belek belek, sobe belek belek dhoronoke nijor understanding bur save kore, store kore. So hey knowledge to eta moi jidore moi buji paisu, moi jidore bujibole মানে বুজি পেলাই বস্তুটো ফ্ৰেম কৰি ৰাখিছো, হেতু মই কাকো বুজাব নোৱাৰো আৰু হেতু সিস্টেমে নহয়। মই বুজালেও হয়তো আপোনালোকে হেতু ৱেট বুজি নাপাব, কাৰণ মোৰ ষ্টাইলটো বেলেগ, আপোনালোকৰ ষ্টাইলটো বেলেগ। সেইকাৰণে জাস্ট বেসিক ইনফৰমেশন খিনি লৈ বাকি নিজৰ আন্ডাৰষ্টেণ্ডিং নিজে ফ্ৰেম কৰিব লাগে, ঠিক আছে? according to constructivist theory. So teachers encourage the students to involve in the activity continuously, which helps them to gain understanding. So jihetu student jone nije understand koribo laibo, teo nijore daitto je gutei khini bhalke buji luar, gotike he has to actively participate. Okay, eta next question le ahu je classical conditioning is ki hoy? Classical conditioning ki hoy? Associative learning ne autonomous learning, cooperative learning or collaborative learning. Etia associative mane ekeloge mili kora, collaborate kora. So collaborate mane eke, so ei duta bostu olopman eke hoy, but collaborate mane সংযোগিতা মূলক শিক্ষণ আৰু সংগতিশীল শিক্ষণ, ঠিক আছে? autonomous learning মানে কি হয়? অকলে কৰা, solitude, আৰু cooperative মানেও একেলগে মিলি কৰা। সো cooperative আৰু associativeৰ মাজত ডিফাৰেন্সটো কি হয়? cooperative মানে ফুললি একেলগে কৰা, আৰু associative মানে দুটা বস্তুৰ ৰিলেশন থাকা, ঠিক আছে? এতিয়া অলৰেডি আমি ক্লাসিক্যাল কন্ডিশনিং থুলমুলকে মানে ডিসকাস কৰিছো, সো আই হোপ আপোনালোকে কারেক্ট আনসার দিব। yes, মাসুক আলী, বৰ্ণালী কলিতা, yes, very good, correct answer দিছে associative. So এতিয়া আপোনালোকৰ I am pretty sure আপোনালোকৰ অলপমান ডাউট টু কমিছে। এই কেটামান কিৱৰ্ডস আপোনালোকে সদায় মনত ৰাখিব। সো ক্লাসিক্যাল কন্ডিশনিংৰ কিৱৰ্ডটো কি হ'ব? associative, ঠিক আছে? associative learning. এটা associative learning বুলি যদি মনত ৰাখে তেতিয়া হলে মনত পৰি যাব association কিহৰ আছিলে? stimulus and response. stimulus and response বুলি ভাবার লগে লগে আপোনালোকে মনত পেলাব যে বেল আৰু ফুড, হয়নে? So in case of কি আছিলে? in case of dog experiment কৰিছিলে, হয়নে? so বেল বাজাৰ লগে লগে খাবলৈ মন পৰিল। so এই বস্তুখিনি যদি আপোনালোকে সিকোয়েন্স বনাই পেলাই এটা কিৱৰ্ডস ৰাখি থয় তেতিয়া হলে মনত ৰাখিবলৈ ইজি হ'ব না। so এটা যাও নেক্সট কোৱেশ্চনলে। ইয়াতে ক্লাসিক্যাল কন্ডিশনিংৰ अगेन এক্সপ্লেনেশনটো দিয়া আছে, আপোনালোকে অলৰেডি যেহেতু আমি ডিসকাস কৰিলোৱে, আপোনালোকে পিছত পঢ়ি যাব পাৰিব না। সেই এক্সপেৰিমেন্টটোৱে মানে যোনটো কুকুৰৰ ক্ষেত্ৰত এপ্লাই কৰিছিলে হেতুকে মানে ভালকে ডেসক্ৰাইব কৰি দিয়া আছে। এটা সব এসোসিয়েটিভ লার্নিং কি হয়? Associative learning হয়, it involves connection or association between stimulus and response, ঠিক আছে?
এইটো সদায় মনত ৰাখিব সেইকাৰণে কৈছো ষ্টিমুলাছ আৰু ৰেসপন্স এসোসিয়েটিভ এইগিটা মনত ৰাখিব ফৰ ক্লাসিক্যাল কন্ডিশনিং হেতুৱে আৰু ক্লাসিক্যাল কন্ডিশনিং ইজ ওয়ান টাইপ অফ এসোসিয়েটিভ লার্নিং ঠিক আছে যে ক্লাসিক্যাল কন্ডিশনিং মানে এসোসিয়েটিভ হেতু নহয় এসোসিয়েটিভ আৰু বহুত বেলেগ বেলেগ হ'ব পাৰে বাট ক্লাসিক্যাল কন্ডিশনিং ইজ ওয়ান অফ দা associative learning process ঠিক আছে okay next question আছে which of the following is true for the process of growth and development or related questions দিয়া আছে এটা statements কেটামান দিয়া আছে আৰু সেই statement কেটাৰ ভিতৰত কোনটো true হয় আমি choose কৰিব লাগে so first option টো আছে both are natural processes তাৰ মানে growth আৰু development দুইটাই natural ঠিক আছে growth মানে হ'ব বৃদ্ধি আৰু development মানে হ'ব বিকাশ ঠিক আছে বৃদ্ধি আৰু বিকাশ একে নেকি বাৰু growth is natural while development needs external intervention তাৰ মানে growth to বৃদ্ধি to naturally হয় মানুহৰ ক্ষেত্ৰত কৈছে ৰে growth to মানে বৃদ্ধি naturally হয় but development ত মানে কিবা external effect লাগে if growth is satisfactory development follows okay যদি ইয়াতে কৈছে যে বৃদ্ধি যদি ভালকে যথেষ্ট হয় তেতিয়া হলে development automatically হ'ব আৰু both the processes go together without any external intervention external একো extra একো intervention নালাগে মানে দুইটাই naturally হৈ গৈ থাকিব on the process equally কি হয় answer okay অকমান confusion আছে নেকি বাৰু okay চাও এটা ইয়াতে correct answer হ'ব option 1 both are natural processes এতিয়া পৰীক্ষাত options বিলাক এনেকুৱাই দিয়ে যত আমি কনফিউজ হৈ যাও জানা বস্তুটো কনফিউজিং লাগে হয় না so both are natural processes ঠিক আছে এতিয়া বৃদ্ধি যোনটো growth বুলি কয় growth টো কি হয় quantitative হয় ঠিক আছে quantitative মানে কি হয় numbers যোনটো আমি কাউন্ট কৰিব পাৰো বা বৃদ্ধি বা গ্ৰোথ টো যোনটো হয় যোনটো আমি মেজার কৰিব পাৰো বা ভিজিবল হয় ঠিক আছে বাট ডেভেলপমেন্ট যোনটো বিকাশ হয় হেতু ভিজিবল নহয় এভৰি টাইম ঠিক আছে হেতু কি হয় বিহেভিয়ৰত মানে আমাৰ ব্যৱহাৰত মানে ধৰা পৰা যায় যে ডেভেলপমেন্টটো বাট গ্ৰোথ টো কি হয় ফিজিক্যাল ঠিক আছে এটা আমি হেকিন ডিসকাস কৰিলো ভালকে এটো এটা গ্ৰোথ এন্ড ডেভেলপমেন্ট বহুত এটা কমন আৰু বহুত ইম্পৰ্টেন্ট টপিক হয় কাৰণ আমি ইন জেনাৰেলো জানিব লাগে এইখিনি কথা প্লাস পৰীক্ষাত বহুত আহা দেখা যায় যিকোনো পৰীক্ষাতে যত চাইল্ড ডেভেলপমেন্ট থাকে তাতে গ্ৰোথ এন্ড ডেভেলপমেন্টৰ কোৱেশ্চন ডেফিনেটলি আহে সো প্লিজ আপোনালোকে এইখিনি ভালকে বুজি লওক growth refers to the quantitative change in body proportions so physical hoy ঠিক আছে quantitative hoy growth is quantitative always remember ঠিক আছে like changes in height weight internal organs etc so কি হয় growth to কি হয় quantitative hoy tar mane it can be measured or it can be counted aru for example height weight ebilakor measurement to change hoy ঠিক আছে but development er khetrot ki hoy reflects the qualitative changes মানে quality change হয় quantity change নহলেও quality change হয় ঠিক আছে for example কি হ'ব পাৰে quality change আমাৰ behavior ঠিক আছে it may be defined as a progressive series of orderly coherent changes so orderly gradually হয় আমি একদম visible নহবও পাৰে তাৰ মানে ঠিক আছে বুজি পাইছে দুইটাই natural process হয় আৰু সকলোবোৰ লিভিং অৰ্গানিজমছতে হয় যেনেকৈ আমাৰ হাইট বাঢ়াটো কি হয় কোয়ান্টিটেটিভ হয় তাৰ মানে আমি হাইটটো জুখিব পাৰো মেজার কৰিব পাৰো সো ইট ইজ গ্ৰোথ ঠিক আছে বাট আমি যোনটো বিহেভিয়াৰ সৰুৰ পৰা এতিয়ালৈকে আমাৰ বিহেভিয়াৰত কিমান চেঞ্জ আহিলা হয় না সবৰে সকলো ইন্ডিভিজুৱেলৰে হয় এটো বস্তু যে বিহেভিয়াৰেল চেঞ্জ বহুত আহে সো হে বিহেভিয়াৰেল চেঞ্জটো কি বুলি কয় ডেভেলপমেন্ট বুলি কয় ঠিক আছে যোনটো বস্তু আমাৰ নেচাৰেলি আছে হেতুটো গ্ৰোথ ঠিক আছে গ্ৰোথ হ'ব গ্ৰো হ'ব বাট গ্ৰোথ টো এটা টাইমত তো ৰৈ যাব তাৰ পিছত কি হ'ব আমাৰ ডেভেলপমেন্ট হ'ব ঠিক আছে okay next question আছে which of the following plays an important role in the development of moral values in a child এতিয়া moral values মানে কি হয় moral values মানে মই কৈ দিও হা আপোনালোকে যদিও জানে moral value morality কি হয় morality মানে হয়
morality মানে হয় to differentiate, to be able to differentiate between good and bad. ঠিক আছে? মানে কি হয় আমি বেয়া আৰু ভালৰ মাজত ডিফাৰেন্স জানা বুজা প্লাস আমি রাইট ডিসিশন লব পাৰাটোৱে হয় morality. ঠিক আছে? যে this is not right, এইটো ভাল নহব, এইটো শুদ্ধ নহয় বা এইটো ভুল, যিকোনো বিহেভিয়াৰৰ ক্ষেত্ৰত যেতিয়া আমি ডিসাইড কৰিব পাৰো নিজে যে এইটো ভাল হবনে নহয় এইটো কৰাটো, সেই বস্তুটোৱে হয় moral development. ঠিক আছে? এতিয়া moral values দিয়া activity কোনটো হয়, মানে কোনটোৱে important role play কৰে কি হয় moral developmentত. ঠিক আছে? ফাৰ্স্ট আছে prayer assembly, মানে স্কুলত যে assembly হয়, প্ৰাৰ্থনা সভা হয়, হেতু হয় important নে proper socialization, সামাজিকৰণ, তাৰ মানে socialize কৰা মানুহৰ লগত কথা পাতা, হেতু important নে intellect, বুদ্ধি important নেকি, নে all the above, নে গুটেই কেইটা, মানে ওপৰত যোন কেইটা তিনটা দিয়া আছে তিনটাই হ'ব নেকি বাৰু? তে কওকচোন কি হ'ব আনসাৰ? Okay, answer আহিছে, but আৰু answers লাগে, বেছি answers দিলে ভাল হয় ন, আপোনালোকে guess কৰকচোন কি হ'ব পাৰে? Yes, okay. Bandana Devi Barnali Kolita, yes, correct answer hobo option 4, tar mane all the above. Prayer, assembly, proper socialization plus intellect, nijor buddhiu lagibo, ei gutei kitai lagibo for moral development. ঠিক আছে? এতিয়া কেনেকে লাগিব কিয় লাগিব হেতু আমি এটা বুজি লওঁ. ঠিক আছে? So there are many factors like school environment. এটা moral development কাৰণে as a whole মানে সব বস্তুৱে important, গুটে আমাৰ environment টো যোনটো আমাৰ social environment হয় হেতু বহুত আমাক শিকায় হয় নাই, মানে হেতুৰ পৰা আমি বহুত শিকো যে আমি right decision কোনটো right হ'ব কোনটো wrong হ'ব, তেনেকৈ আমি সবৰ পৰাই বহুত factors থাকে. first factor টো হয় school environment, যেহেতু আমি সৰু বাচ্চা শিশুৰ কথা কৈ আছো, so first factor টো হ'ব school environment. social আমাৰ যোনটো society environment, society কথা বা home environment আমাৰ যোনটো ঘৰৰ পৰিবেশ, আৰু লগতে cognition যোনটো আমি বুদ্ধিৰ কথা কলো, intellect. চাও এতিয়া words বেলেগ বেলেগ ইউজ কৰিছে বাট কি হয় বস্তুটো হেতুৱে বুজাইছে হয়নে? সো cognition টো আমি intellect বুলি ধৰি লব পাৰো. ঠিক আছে? আপোনালোকে এই words বিলাকো একানে ধ্যান দিব, এইবোৰ words যে বেলেগ words বিলাক চেঞ্জ কৰি দিয়ে তাতে আমি কনফিউজ হৈ যাম. So cognition ও important হয়. ঠিক আছে? বুদ্ধিও লাগিব, আমাৰ নিজৰ বুদ্ধিও লাগিব to analyze which is right which is wrong. So cognitive development ultimately সব development সব domains বোৰ interrelated হয়, হয় না নাই? যদি আমাৰ cognitive development ভাল নহয়, আমাক moral values যিমান দিলেও আমি হেখিনি process কৰিব নোৱাৰিম আৰু ultimately আমাৰ moral development low হ'ব, হয় নাই? So cognition ও বহুত important হয় plus environment. ঠিক আছে? First আহিলে school. So national policy on education 1986 and its program of action stated that there is an increased emphasis on introducing moral values or value oriented education, especially at the school level. So according to the national policy on education 1986 তে যোনটো লঞ্চ কৰা হৈছিল, তাৰ মতে কি হয় ভ্যালু এডুকেশন, moral values or যোনটো ক্লাস হেতু বহুত ইম্পৰ্টেন্ট বুলি কৈছিলে তেতিয়াই, হা, because school plays a very important role in development of a child. ঠিক আছে? in all domains. এতিয়া moral values at school কেনেকে শিকে? Values form an integral part of the school curriculum. Values are related to both the cognitive and affective domain of human behavior. So আমাৰ স্কুলত যে ইমান rules বোৰ যে থাকে কিহৰ কাৰণে থাকে বাৰু? rules and regulations বহুত থাকে, টাইম টেবল থাকে, কাৰিকুলাম থাকে, ৰাতিপুৱা assembly হ'ব, লাষ্টত সব স্কুলৰে বেলেগ বেলেগ হয় বাৰু, বাট আলটিমেটলি সব স্কুলতে এটা বস্তু একে হয় যে সবতে rules and regulations থাকে, টাইম টেবল থাকে, এটা schedule থাকে, হয়নে? কিয় থাকে বাৰু? তাৰে বহুত ৰিজনস আছে. ফাৰ্স্ট টু ডিসিপ্লিন আনিবৰ কাৰণে, আৰু তাৰ ভিতৰতে সেই বহুত ৰিজনসৰ ভিতৰত আৰু এটা ৰিজন এইটো হয় যে মৰেল ভ্যালুজ আনিবৰ কাৰণে. ঠিক আছে? সো মৰেল ভ্যালুজ কেনেকে হয়, কোনটো ৰাইট কোনটো ৰং, সেই বস্তুবোৰে আমাক ইন সাম ওয়ে শিকায়. ঠিক আছে? তো যেতিয়া এসেম্বলি হয়, এসেম্বলিত কি হয়, আমি বেলেগ বেলেগ প্ৰগ্ৰামস কৰে, কোনোবাই গান গায়, কোনোবাই ডান্স কৰে, কোনোবাই নেশনাল এন্থেম গাব, কোনোবাই নিউজ পেপাৰ হেডলাইনস পঢ়িব. সো তাৰ পৰা কোনোবা কেনেবাকে হলেও আমি কি হয় ভুল শুদ্ধৰ moral development টো যোনটো কয়
ৰাইট ৰং চুজ কৰিব পৰা ক্ষমতাটো আমাৰ কিবা কাৰণত হলো আহে কাৰণ আমি বেলেগ বেলেগ মানুহৰ বিহেভিয়াৰ দেখো এটো ভাল নকৰিলে কাবাৰ বিহেভিয়াৰটো দেখি আমি ভাবো না এটো ভাল কৰা নাই তাৰ মানে কি মই এটো নকৰো নেক্সট টাইমৰ পৰা হয় নাই তেনেকে মানুহে শিকে সো নিজৰ তাতে মানুহে চেঞ্জ আনে সো স্কুলত কি হয় মৰেল ভ্যালুজ ডেভেলপ থ্ৰু ৰোল প্লে আৰু এক্টিভিটিজও এক্সট্ৰা কৰোৱা যায় যেনেকে ৰোল প্লে ঠিক আছে ৰোল প্লে মানে কি হয় এই ড্ৰামা কৰে যে ভাওনা কৰে সো নাটক কৰে ভূমিকা নাটক এয়া নেক্সট আছে প্ৰেয়াৰ এসেম্বলিজ তাৰ মানে হয় প্ৰাৰ্থনা সমাবেশ কাৰিকুলাৰ এণ্ড কো-কাৰিকুলাৰ প্ৰগ্ৰামছ নাচ গান যিখিনি আমি ডিসকাস কৰিলো সেইখিনিৰ জৰিয়তে মানুহে বহুত শিকিবলৈ পাৰে মৰেল ভ্যালুজ ঠিক আছে নেক্সট আছে socialization মানে কি হয় moral values originate in the socio-cultural environment of society they are governed by the standards and norms of their particular society তাৰ মানে সকলোবোৰ মানুহৰে society এতিয়া আমি গুৱাহাটীৰ ভিতৰতে চাও বেলেগ বেলেগ এৰিয়াত social environment টো বেলেগ বেলেগ হয় হয়নে সো হেই social environment টো বহুত impact আনে আমাৰ behavior ওপৰত ঠিক আছে and behavior is a part of কি হয় moral development ঠিক আছে So, as a whole, society plays a very important role. Skills diye, amak society kisman skills diye, habits diye, ঠিক আছে আমাৰ সোসাইটিৰ কাৰণে বহুত একশনস আমি যাতে মানে ফৰ্মাল ইনফৰ্মাল বহুত বিলাক বস্তু আমাক শিকায় স্কুলেও শিকায় সোশ্যাল এনভায়ৰনমেন্টেও শিকায় ঠিক আছে আৰু এই গুটেবোৰ মানে স্কিলছৰ পৰা আমি ডেভেলপ কৰো কি মৰালিটি ওকে নেক্সট আছে কগনিশন যেনেকে হেতুৱে মই যোনটো এক্স্যাক্টলি কলো যে কগনিটিভ ডেভেলপমেন্ট যদি আমাৰ ভাল হয় তেতিয়াহে আমি এনালাইজ কৰিব পাৰিম যে এই মানুহটোৱে বেলেগৰ বিহেভিয়াৰ দেখি যে আমি শিকো যোনটো সোসাইটিৰ পৰা শিকো বা স্কুলৰ পৰা শিকো যিয়ে হয় কগনিশন এটা এজন মানুহক মই দেখিলো তেওঁৰ এটা বিহেভিয়াৰ মই ভাল নাপালো কেনেকে আলটিমেটলি মোৰ কগনিটিভ ডেভেলপমেন্ট ভাল কাৰণে মই এনালাইজ কৰিব পাৰিছো যে মানুহটোৱে ভাল নকৰিলে যদি মোৰ কগনিটিভ ডেভেলপমেন্ট নাথাকে না তেতিয়া হলে মই এনালাইজ কৰিব নোৱাৰিলো হেতেন যে মানুহজনৰ বিহেভিয়াৰটো ভাল নে বেয়া just because cognitive development হয় cognitively active যদি হয় তেতিয়া হলে তেওঁ এনালাইজ কৰিবলৈ ক্ষমতা থাকিব আৰু এনালাইজ কৰিব পাৰিলে তেওঁ নিজৰ বিহেভিয়াৰটো চেঞ্জ আনিব যে মই এটো কৰিলে মুকু মানুহে বেয়া বুলি কব so I should not repeat that ঠিক আছে তেনেকে মানুহে শিকে বিহেভিয়াৰ ঠিক আছে okay next question আছে according to Vygotsky cognitive development depends on what এটা Vygotskyৰ কগনিটিভ থিওৰি এটা আছে আৰু এটা সবতকে ইম্পৰ্টেন্ট যোনটো ফেমাস কগনিটিভ থিওৰি হয় এটো কি হয় জিন পিয়াজেট হয়নে জিন পিয়াজেটৰ কগনিটিভ থিওৰিটো হয়তো সকলোৱে জানে আৰু তেওঁৰ এক্সটেনশন এটা Vygotskyও কৰা গৈছে হয়নে সো according to Vygotsky কি হয় কগনিটিভ ডেভেলপমেন্ট কিহৰ ওপৰত ডিপেন্ড কৰে মেন্টাল ম্যাচুৰিটি ফিজিক্যাল ম্যাচুৰিটি নে জেনেটিক্স নে সোশ্যাল ইন্টাৰেকশনস Okay, যেহেতু আমি ইয়াৰ আগৰ কোৱেশ্চনটোতে অলপমান ডিসকাস কৰিলুৱে সো I hope আপোনালোকে কাৰেক্ট আনসাৰ দিয়ে yes আহিছে বন্দনা দেৱী শ্যামল ডেকা প্ৰিমি সুলতানা yes very good option 4 হ'ব social interaction ঠিক আছে এতিয়া according to Vygotsky কি হয় cognitive development এজন মানুহৰ কেতিয়া হয় through social interaction তাৰ মানে কি যেতিয়া বেলেগ বেলেগ মানুহ লগ পাব বেলেগ বেলেগ মানুহৰ লগত আমাৰ ইন্টাৰেকশন হ'ব তাৰ মানে কথোপকথন হ'ব আমাৰ ডিসকাশন হ'ব বেলেগ বেলেগ কালচাৰৰ মানুহ সোশিও কালচাৰ একচুয়ালি ইয়াতে সোশ্যাল ইন্টাৰেকশন বুলি অপচন দিছে but it is socio cultural ঠিক আছে সোশিও কালচাৰ মানে কি হয় বেলেগ বেলেগ সোসাইটিৰ মানুহ লগ পোৱা বেলেগ বেলেগ কালচাৰাল ব্যাকগ্ৰাউণ্ডৰ মানুহ লগ পোৱা তেতিয়া কি হয় আমি বহুত শিকিবলৈ পাওঁ আৰু according to Vygotsky হেই ইন্টাৰেকশন বুৰৰ পৰা আমাৰ কগনিটিভ ডেভেলপমেন্ট হয় তাৰ মানে আমাৰ ইন্টেলেকচুয়াল ডেভেলপমেন্ট হয় ঠিক আছে এটা কগনিটিভ ডেভেলপমেন্টৰ আন্ডাৰত বাৰু কি পৰে প্ৰবলেম সলভিং পৰে হয় না প্ৰবলেম সলভিং ডিসিশন মেকিং এনালাইজ কৰা ক্ষমতা ক্যালকুলেশনস হেবুৰ হয় কগনিটিভ ঠিক আছে ওকে তো আমি Vygotskyৰ থিওৰিটো অলপ চাই লও he was a Russian psychologist and a contemporary to of Jean Piaget তাৰ মানে পিয়াজেটৰ যোনটো কগনিটিভ ডেভেলপমেন্টৰ থিওৰি আছিল তাতে এও কন্ট্ৰাডিক্ট কৰিছিল তাৰ মানে এও অপোজ কৰিছিল যে তাতকেও আৰু বেছি আছে সো এক্সটেন্ড কৰিছিল পিয়াজেটৰ থিওৰিটো আৰু কৈছিল যে সোশিও কালচাৰাল থিওৰি বুলি কোৱা যায় ঠিক আছে তেওঁৰ থিওৰি অফ কগনিটিভ ডেভেলপমেন্টটো
সোশিও কালচারাল থিওৰি বুলিও কোৱা যায় হেতু মনত ৰাখিব আপোনালোকে So according to Vygotsky, social interaction is the primary cause of learners development as his theory emphasizes that children learn through interaction and collaboration with skilled and knowledgeable people ঠিক আছে skilled and knowledgeable people এটা general মানুহৰ লগত different culture মানুহৰ লগত discuss কৰিলে বা interaction কৰিলে কথা বতৰা পাতিলে আমি definitely বহুত শিকিব পাৰো যেনেকৈ কোৱা যায় নহয় ফুৰি মানুহে বহুত শিকে কাৰণ ফুৰিলে কি হয় বেলেগ বেলেগ মানুহক লগ পোৱা যায় বেলেগ বেলেগ cultural background লগ পোৱা যায় তেওঁলোকৰ culture to explore কৰা যায় তো তেনেকৈ মানুহে শিকে yes but in case of children এতিয়া childrenৰ কথাই পাতিছো তো in case of children কি হয় যেতিয়া skilled আৰু কি বুলি কৈছে knowledgeable person তাৰ মানে কি হয় এজন মানুহ যোনজন বহুত জ্ঞানী বা তেওঁ এজন দক্ষ ঠিক আছে তো তাৰ মানে কি হয় এজন মানুহ যাৰ বহুত স্কিলছ আছে বহুত নলেজেবল হয় তেওঁ জানে এক্সপাৰ্ট হয় এজন কিবা এটা ক্ষেত্ৰত সো তেনেকুৱা মানুহক যেতিয়া আমি লগ পাওঁ তেওঁলোকৰ লগত যেতিয়া তেওঁলোকৰ কথা শুনো আমি বহুত শিকিব পাৰো হয়নে সো according to Vygotsky হে social interaction with knowledgeable people skilled people তাৰ পৰা আমাৰ কি হয় আমি বহুত শিকিবলৈ পাওঁ আৰু আমাৰ কি হয় cognitive development হয় ঠিক আছে so according to Vygotsky cognitive development depends upon socio-cultural interaction okay so the society and culture of children plays a vital role in development and their cognition it we already discussed korisu okay again language also plays a very important role thik ase the science system or the language of society works as a tool for gaining knowledge so language plays a very important role in learning as well inputs from others and especially from more knowledgeable people and adults have the capacity to affect the development of cognition sabosun etia ami school ba jikono institution ki hoy ketaba jetia kiba celebration thake ba kiba special occasion jetia thake tetia ki hoy chief guest mata jay aru guest bur kenuka manhok kora mata jay obviously knowledgeable person ok mata jay kunba olop gyani lukok mata jay hoyne aru telukok speech dibole die teluke speech die hey speech purer speech dia teolukok chief guest kori mata invite kora tare motive to ki hoyno to inspire people hoyne eta along with inspiring teoluke aru eta kaam kore hetu hoy ki hoy amar indirectly teoluke amar cognition ku develop kore thik ase eta according to Vygotsky different ways ase thik ase for cognitive development there are three ways thik ase mainly the zone of proximal development scaffolding aru private speech thik ase eta moi thulmul ke bujai thoi diu please let me know je apnaloke jodi in detail bujibo bisare theories pur please let me know okay so zone of proximal development ki hoy jetia ami kabar okole individually kam eta korbo noaru but kunbai jodi amak direction dia kunbai jodi amar logot thake as a support tetia ami korbo paru thik ase tar mane ki hoy is a term of task that the child cannot do or master independently tao jodi okole koribo dia jay child to hetu koribo noaribo but they can be learned with some assistance and guidance of an adult or some other more skilled child so logot jodi kunba olop jana buja aru beleg ejon child thake ba beleg ejon manu thake titia hole tao bhalke koribo paribo hikibo paribo thik ase hetu koy zone of proximal development next hoy private speech according to Vygotsky speech is not just used for social communication but also to solve tasks so children use language for self regulation is called as private speech buji pale ne nijor language to je use kore to understand speech dile kunubai ejon guest speech dile tao jikhini kole ami bujilu ami nijor language use kori hetu interpret korilu aru tar pasor ami buji palu hei bostu tu ami kihere mane buji je palu kihor through buji palu hetu hol language so that is why language plays a important role thik ase next is scaffolding mane hol the concept of scaffolding is closely linked to the idea of ZPD tar mane hetu je proximal discuss korilu je with some help proximal development ki hoy with some help ami kam to koribo paru but individually koribo noaru so it means changing the level of support as per the child's need so ketiaba ki hoy scaffolding mane ki hoy ami gradually agbara ta mane prothomote bahut support lagisile aru laheke olop support to kom laga hol so gradually support to komi goi thakil aru tasa ami individually koribo para hole ei gute process to hoy
স্কেফোল্ডিং ঠিক আছে ওকে আসাম টেট পেডাগজি কাৰণে কম্প্ৰিহেনসিভ কোৰ্স অতি সোনকালে লঞ্চ কৰা হ'ব থট ষ্টাডি সাৰ্কেলৰ ফালৰ পৰা আৰু গুটেই কোৰ্সটো মানে গুটেই পেডাগজি গুটেইখিনি কভাৰ কৰা হ'ব at just ₹999 ঠিক আছে আপোনালোকে লাইভ ক্লাস পাব ৰেকৰ্ডেড ক্লাস পাব নোটস পাব গুটেই সিলেবাসটো কভাৰ কৰা হ'ব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ডিসকাস কৰা হ'ব সো আপোনালোকৰ কাৰণে খুব হেল্পফুল হ'ব যিসকলে পৰীক্ষা দিব পেডাগজিৰ কাৰণে আপোনালোকে এই কোৰ্সটো লৈ ল'ব পাৰে Okay, next question is what does development imply? Development mane ki hoy? Unfolding of individuals' inherent traits, qualitative changes, quantitative changes, ne increase in height, weight and length. Etia ami olop agote discuss korisilo difference between growth and development, hoy ne? So apnaloke easily kobo paribo koksun. Ki hobo? Development to ki asile ami olop agate discuss korisu yes etia he correct answer ahise yes Primi Sultana Shamal Deka Masuk Ali yes correct answer hobo option 2 that is qualitative change thik ase So growth to ki hoy growth to quantitative hoy tar mane increase in height weight length ei duta ki hoy growth hobo thik ase aru inherent trait etu to genetic hoy so genetic to growth development no hoy thik ase growth to no hoy development to no hoy aru jehetu junto already present hoy naturally aru qualitative hoy development thik ase tar mane amar junto change hoy in behavior amar response amar manners junkhini hoy ekhini development or pore ঠিক আছে development আমি already growth and development discuss korisu so next question to us out of the following which is not the other name of adolescence okay adolescence ketia arambho hoy adolescence age to ketia ahe mo answer er kane wait korim baru etia option kita dia ase transitional period of childhood and adulthood problem age stage of stress strain and storm aru smart age ki hobo answer yar bhitor kuntu mane adolescence or beleg eta naam nohoy buli hudise yes very good correct answers ahise very good answer to hobo option 4 smart age so ki hoy adolescence is the transitional period from between childhood and adulthood so childhood aru adulthood or mazot ki ahe adolescence hoy na nohoy hoy na so childhood ketia lege thake before puberty so from puberty to adulthood 18 years of age ki thake adolescent thake thik ase problem age yes adolescence age to problem age buli koa jay logote adolescence ki buli koy stage of stress strain and storm buliu koa jay according to different theorists thik ase eta beleg theorist beleg naam diye stress mane a stage to but eta janilo je other names of adolescence are problem age and stage of stress storm and strain aru it is a transitional period of childhood and adulthood so transition je hoy from childhood to adulthood hey transition hoi thaka change hoi thaka period to ki hoy grow kori thaka develop kori thaka period to adolescence buli koy thik ase okay next question was which of the followings indicate a child's physical growth to ki hobo positive negative qualitative quantitative apnalokor kane easy kori disu jate hokolue answer to dibo pare just answers diok I am waiting for the answers yes according to WHO 10 to 19 is the adolescence period okay please answers diok joldi easy question hoy already discuss korisu yes ahise okay physical growth to ki hoy height weight hekhini hobo na nai physical growth to height weight ebure hoy no hoy janu
তো ক্লিয়াৰলি কি হ'ব এটো কোয়ান্টিটেটিভ হ'ব হয় নাই যোনটো আমি কাউন্ট কৰিব পাৰো নাম্বাৰস থাকে হাইটৰ নাম্বাৰস থাকে ওয়েটৰ নাম্বাৰস থাকে যোনটো তাৰ মানে কি এটো কোয়ান্টিটেটিভ সো growth is কি হয় quantitative আৰু development is qualitative ঠিক আছে সো এইটো কোৱেশ্চনৰ আনসাৰ কি হ'ব অপচন 4 ওকে কিবা কনফিউজন আছে নেকি ওকে নেক্সট আছে the field of study concerned with the construction of thought processes including remembering problem solving and decision making অলপ আগতে আমি ডিসকাস কৰিছো I hope আপোনালোকে কাৰেক্ট আনসাৰস দিয়ে মনত ৰখাৰ শক্তি লগতে প্ৰবলেম সলভিং তাৰ মানে কি হয় সমস্যা সমাধান কৰিব পৰা ক্ষমতাটো প্লাস ডিসিশন মেকিং তাৰ মানে সিদ্ধান্ত লব পৰা ক্ষমতা তাৰ মানে এই গুটেই কিটা স্কিল এই তিনটাই দিয়া আছে তিনটা স্কিল কোনটোৰ লগত জড়িত ঠিক আছে পেডাগজি এডুকেশন কগনিটিভ ডেভেলপমেন্ট নে এপিস্টেমোলজি কি হ'ব Yes, একদম ফাস্ট আনসার আহিছে yes আৰু আনসারস দিয়কচোন আৰু সবে কারেক্ট দিবা নেকি বাৰু সবে কারেক্ট দিলে obviously মোৰ ভাল লাগিব yes শ্যামল ডেকা সিমি বৰা প্ৰিমি সুলতানা মাসুক আলী বিৰিঞ্চি কাশ্যপ ভেরি গুড কারেক্ট আনসার কগনিটিভ ডেভেলপমেন্ট ঠিক আছে কগনিটিভ ডেভেলপমেন্ট মানে কি আমাৰ ক্যালকুলেশনস কৰিব পৰা ক্ষমতা মেমৰি টো আহে plus problem solving junto amar quality problem solving quality to under cognitive development e ahe ar decision making to cognitive development er under te pore thik ase decision ketia lo ami analyze koribo para khamata thakile ami decision lobo paru so all these are interrelated thik ase bhal lagile sobe bhal correct answer dise but mur lage je apnalke pedagogy to jane education jane epistemology baru jane na apnalke Epistemology মানে হয় theory of knowledge with regard to its methods, validity and scope and distinction between justified belief and opinion. ঠিক আছে যিকোনো এটা স্টাডিৰ কি হয় তাৰ যেতিয়া আমি স্কোপ ডিসকাস কৰো তাৰ আমি কোনে কি বিশ্বাস কৰে ক্ৰিটিক্সৰ কি opinion হেবিলা যেতিয়া ডিসকাস কৰো লগতে তাৰে গুটে ওভাৰঅল মেথড তাৰে কিমান দিন ভ্যালিড থাকিব কি কথা সব যেতিয়া ডিসকাস কৰো হেইটোকে কয় এপিস্টেমোলজি ঠিক আছে জ্ঞান তত্ত্ব তাৰ মানে ওকে which of the following is not a factor of motivation এটা মোটিভেশন মানে কি প্ৰেৰণা ঠিক আছে তাৰ মানে এটা খুদিছে ইয়াৰ ভিতৰত কোনটো হয় এনেকুৱা বস্তু যোনটো প্ৰেৰণাদায়ক নহয় praise incentive আৰু practice অলপ আগতে আমি ডিসকাস কৰিছো বাৰু এটো অলপ সলপ so I hope আপোনালোকে Yes, very good. Yes, correct answer hobo practice. ঠিক আছে? So, prize যেতিয়া আমাক দিয়ে আমি motivated হও হয় না নাই তেতিয়া আমাৰ আৰু খেলিবলৈ মন যাব। Suppose sports যদি আমি prize পাও, obviously আমাৰ আৰু খেলিবলৈ মন যাব। Praise যদি আমাক কোনোবা প্ৰশংসা কৰে ভাল লাগে of course. Again, incentives আমি already discuss কৰিলো incentives কিয় দিয়া যায় employees যাতে তেওঁলোকে motivated থাকে ভালকে কাম কৰে তেতিয়া সিহঁতে incentive পাব তেনেকুৱা হয় না? Practice to tar logot jorito nohoy thik ase practice to jorito nohoy practice e motivation nidi amak thik ase next question lo khudise the period from 2 years to 6 years of age is referred to as what so 2 to 6 years of ki buli koy 2 to 6 years of kundu age buli koy kundu period buli koy infancy early childhood middle childhood ne late childhood Edo easy hoy easy ne yes very good correct answers ahi se yes early childhood boli koy thik ase so 0 to 2 years to ki hoy infancy hoy okay ate likhi diu 0 to 2 years infancy 2 to 6 years ki hoy early childhood early childhood ki boli koa jay baki duta naam aru bahut naam ase early childhood but pre gang age boli koy hoy na preschool age boli koy preschool age pre gang age etu age ot mane ki hoy formal education no hoy formal school na jay middle to ki hoy 6 to 8 hoy na aru 9 to 11 ঠিক আছে
Okay, Assam TET or karne crash course arambho kora hobo oti hunkale jot all subjects included thakibo apnaloke jodi okol pedagogy law bisare okol pedagogy course law paribo junta ami already jonalu apnalokok aru jodi apnaloke all subject include thoka course law bisare teta hole all subject or course pabo just for rupees 1499 so 1499 ote apnaloke gute bilak subject include thoka eta course pabo for Assam TET গটিকে দেৰি নকৰি আপোনালোকে অতি হুনকালে লৈ লব পাৰিব যেহেতু লিমিটেড অফাৰ থাকিব আৰু যদি বিশেষ আপোনালোকক সবিশেষ ইনফৰমেশন লাগে তেতিয়া হলে আপোনালোকে এই তলত দিয়া নম্বৰ কিটা কন্টাক্ট কৰিলে ইনফৰমেশন পাই যাব বাট ফৰ নাও অল সাবজেক্টস ইনক্লুডেড থাকিব আৰু প্ৰাইস টো হ'ব 1499 ঠিক আছে Okay, next question was say children are egocentric during the dash and dash stage according to Piaget's cognitive theory. Piaget's cognitive theory ami in detail baru aji discuss nokoru but for now apnalke italke jiman pohise obviously apnalke pohise jehetu apnalke prepare kori ase man bhalke to apnalkor basic jikhini jane hekhini bhitite apnalke answer to dibo boli ma akha rakhisu children are egocentric mane ki gom pai na hetu baru ma koi disu thik ase egocentric mane hol juntu mane enukata quality mane etu beya kotha hai bhal quality tu nohoy enukata nature jot manujone mane ba ejon hikhue belegor perspective tu buji na pai ঠিক আছে মই জি দেখিছো মই জি বুজিছো মই জি ভাবিছো হেতুৱে কাৰেক্ট বেলেগৰ অপিনিয়নো যে থাকিব পাৰে বা বেলেগৰ অপিনিয়ন শুনিব লাগিব হেতু নাই মানে অকল নিজৰ কথা চিন্তা কৰা নিজৰ অপিনিয়নটো বা নিজৰ পারসেপশনটো কনসিডাৰ জুনে কৰে হেতু কোৱালিটি কি বুলি কয় হেতু ট্ৰেটক ইগোসেন্ট্ৰিক বুলি কয় বা ইগোসেন্ট্ৰিজম বুলি কয় তাৰ মানে তেওঁ বেলেগৰ ভিউ পইণ্টটো দেখিব নোৱাৰে তেওঁ অকল নিজৰটোৱে জানে ঠিক আছে তো হেতু ইগোসেন্ট্ৰিজম হয় সো ইয়াতে খুদিছে যে পিয়াজেটৰ কগনিটিভ থিওৰিৰ মতে কোনটো স্টেজত মানুহে মানে চিলড্ৰেন বুৰ ইগোসেন্ট্ৰিক থাকে তাৰ মানে তেওঁলোকে বেলেগৰ অপিনিয়নটো বুজিব নোৱাৰে অকল নিজৰটো চিন্তা কৰে কোনটো স্টেজত yes very good correct self centered yes masukali egocentric mane self centered hoy aru primi sultana sabina khanam yes correct answer dise sensory motor and pre operational so eta mo koi diu sequence to sensory motor pisot pre operational ahe pre operational pisot concrete operation ahe aru concrete or pisot ki ahe formal ahe thik ase so etu sequence sensory motor stage aru pre operational stage ot ki hoy teolukor ei khamata tu na thake je teoluke belegor opinion khunibo pare belegor opinion je hobo pare hetuwe teolukor idea nahe thik ase akol mane nije juntu bujise nije juntu dekhise hetuwe biswas kore that's it hetu hoy egocentrism okay so sensory motor aru pre operational stage ot egocentrism thake so sensory motor age is birth to 2 years তাৰছে 2 to 7 years কি হয় প্ৰি অপাৰেশনাল স্টেজ আৰু আহিবলগিয়া ক্লাস বিলাকত বাৰু আমি পিয়াজেট কগনিটিভ থিওৰিটো ইন ডিটেইল ডিসকাস কৰিম কাৰণ এটো এটা দিঘলিয়া অলপমান কমপ্লেক্স থিওৰি এটা হয় যোনটো ডিসকাস কৰিবলৈ ডেফিনেটলি আমাৰ টাইম লাগিব সো মই হিকানে বাৰে বাৰে কৈছো আপোনালোকে যদি থিওৰিজ ডিসকাস কৰাটো বিচাৰিছে আপোনালোকে প্লিজ মোক জনাব কমেন্টত জনাব যে আপোনালোকে ডিটেইল মানে এক্সপ্লেনেশন বিচাৰে যদি ঠিক আছে কংক্ৰিট অপাৰেশনাল from 7 to 11 আৰু ফৰ্মেল অপাৰেশনাল স্টেজ from the age of 12 ঠিক আছে okay next question to ase according to Jean Piaget children are no longer egocentric when entering mane no longer egocentric taw mane egocentrism to tihator noa ho jay kuntu stage or pora so ami discuss korilo already je sensory motor stage aru pre operational stage ot hihote egocentric hoy eta khudise je kuntu stage or pora egocentric nohoyge okay so correct answer mane fast iman answer aise yes so first sensory motor then pre operational ei dutat egocentric hoy thik ase but jeta tar pisot hihote concrete operational jay tetia hihotor ki hoy egocentrism to nohua hoy jay thik ase okay which one is not an element of intellectual development to cognitive hoba pare buddhi hoy na ultimately so yar bitor kuntu bostu intellectual development or mane prabhav nepelai ko creativity tolerance thinking aru imagination kunto okay yes etia bhal lagise apnalke answers dise enike answer dile ki hoy muru bhal lage class to kori muk motivate kore hoy na
আপোনালোকৰ কন্ট্ৰিবিউশন থাকিলে কি হয় যেতিয়া আপোনালোকে এক্টিভলি পাৰ্টিসিপেট কৰে ময়ো মোটিভেটেড ফিল কৰো ঠিক আছে yes আনসাৰটো হ'ব টলাৰেন্স ভেৰি গুড ক্ৰিয়েটিভিটি কি হয় যেতিয়া আমি ক্ৰিয়েটিভ কিবা কাম কৰো তাৰ মানে কি হয় আমি আইডিয়া লগাও নিজৰ আইডিয়া লগাও সো তাৰ মানে আমাৰ বুদ্ধি আছে সো দ্যাট ইজ কগনিটিভ ডেভেলপমেন্ট থাকিলেহে কৰিব পাৰিব ঠিক আছে থিংকিং চিন্তা কৰা ক্ষমতাটো কগনিটিভ ডেভেলপমেন্ট থাকিলেহে হ'ব ঠিক আছে ইমাজিনেশন obviously কগনিটিভ ডেভেলপমেন্ট লাগিবই ফৰ ইমাজিনেশন ঠিক আছে বাট টলাৰেন্স তো কি হয় ধৈৰ্য শক্তিৰ কাৰণে আমাক ইন্টেলেক্ট বুদ্ধি নালাগে ঠিক আছে ধৈৰ্য কৰিব কাৰণে কিবা এটা সহ্য কৰিব কাৰণে আমাক বুদ্ধিৰ দৰকাৰ নহয় ওকে পিয়াজেট থিওৰি পিয়াজেটৰ কগনিটিভ থিওৰিৰ মতে কংক্ৰিট অপাৰেশনাল স্টেজ কোনটো এজত স্টাৰ্ট হয় অলপ আগতে আমি ডিসকাস কৰিলো গুটেইখিনি মানে কোনটো স্টেজত কোনটো এজৰ হয় এজ গ্ৰুপটো আমি ডিসকাস কৰিছোৱে সো এটা দিয়কচোন কংক্ৰিট অপাৰেশনাল স্টেজ কোনটো এজৰ পৰা স্টাৰ্ট হয় ওকে সাবিনা খানম আপুনি কৈছে ম্যাম ইমান সহজ কোৱেশ্চনস আহিব জানো we never know এয়া পৰীক্ষাৰ কোৱেশ্চনস হয় বহুত টান কোৱেশ্চনো আহিব পাৰে আৰু লগতে বহুত ইজি কোৱেশ্চনো আহি যাব পাৰে এটা চাও কিছুমান কোৱেশ্চন কাবাৰ কাৰণে ইজি কাবাৰ কাৰণে টান সব কোৱেশ্চন সবৰ কাৰণে ইজি নহয় আৰু সব কোৱেশ্চন সবৰ কাৰণে টানো নহয় যদি আপোনালোকৰ নলেজ থাকে হেতু বিষয়ে তেতিয়া হলে আপোনালোকৰ কাৰণে এটো ইজি হৈ থাকে আৰু যদি আপোনালোকে পঢ়া নাই ভালকে আপোনালোকৰ মনত নাই তেতিয়া হলে আপোনালোকৰ কাৰণে টান হৈ পৰিব সো কোনবাই যদি কোনবাটো থিওৰি ভালকে পঢ়ি গৈছে তেও ভালকে দিব পাৰিব তেওঁৰ কাৰণে ইজি আৰু তেও কোনবাই যদি সেই থিওৰিটো ভালকে পঢ়ি যোৱা নাই তেওঁৰ কাৰণে হেতু টান হ'ব সো দ্যাট ইজ obviously আৰু obvious okay yes from the age of 7 ঠিক আছে 7 to কি আছিলে 11 7 to 11 কংক্ৰিট অপাৰেশনাল হয় ঠিক আছে নেক্সট কুদিছে which class of learners are not included under exceptional category exceptional children বুলি যে কয় হয় না আমি ইন ডিটেইল বাৰু ইটালকে ডিসকাস কৰা নাই এটা এটা ক্লাছত তো সকলোবোৰ ডিসকাস কৰিব নোৱাৰি সো লাহে লাহে আমি ডিসকাস কৰি গৈ থাকিম সো এক্সেপশনাল ক্যাটেগৰিটোত ইয়াৰ ভিতৰত কোনটো অপশন নপৰে মানে এক্সেপশনাল নহয় কোনটো কোৱালিটি সো স্লো ৰিটাৰ্ডেড নৰ্মাল আৰু গিফটেড কি হ'ব আনসাৰ yes আহিছে কারেক্ট আনসারস very good normal to normal to exceptional keneke ho pare exceptional mane ki ola beleg hai na so normal to normal casual hetu exceptional hoboi nware so slow jumbur lorasali ola slow hoy jumbur lorasali IQ kom thake retarded hoy aru jumbur gifted child boli koy teoluk ki hoy exceptional category tut pore thik ase okay eta kok je according to Piaget theory cognitive development formal operational stage kuntu age ot start hoy formal operational stage kuntu age ot start hoy 5 6 12 and 9 আমি অলপ আগতে ডিসকাস কৰিলো সো আপোনালোকে পাৰিব বুলি আশা কৰিছো গায়ত্ৰী ডেকা yes correct answer Masuk Ali Shamal Deka correct answer so age 12 ot ঠিক আছে 12 years of age ot কি হয় তেওঁলোকে formal operational stage ot যায় যত মানে that is the highest level of cognitive development okay তাৰপিছত আৰু ডেভেলপ হৈ গৈ থাকে okay which of the following is measured by continuous comprehensive evaluation so comprehensive evaluation মানে কি হয় evaluation মানে পৰীক্ষা কৰা টেস্ট কৰা ঠিক আছে এনালাইজ কৰা বা তেওঁলোকক টেস্ট কৰা যে কেনেকুৱা কি ডেভেলপমেন্ট হৈছে এটা কম্প্ৰিহেনসিভ মানে ওকে যি সকলে মোৰ ইংলিশ ক্লাস কৰে ইউটিউবত তেওঁলোকে যদি লাস্ট ক্লাসটো কৰিছে তেহলে আমি লাস্ট ক্লাসতে ডিসকাস কৰিছো কম্প্ৰিহেনসিভ মানে কি হয় সো ভোকাবুলাৰি বহুত ইম্পৰ্টেন্ট হয় ইয়াতে বিকজ কি হয় আমি বস্তুবিলাক বুজি পালেও ওয়ার্ডস বেলেগ বেলেগ ইউজ কৰে হেইবিলাকে আমাক কনফিউজ কৰি দিয়ে সো কম্প্ৰিহেনসিভ মানে কি হয় ওভাৰঅল ঠিক আছে overall মানে গুটেইখিনি মানে সামৰি লোৱা গুটেইখিনি কভাৰ কৰা হেতু হয় কম্প্ৰিহেনসিভ ঠিক আছে সো কম্প্ৰিহেনসিভ ইভালুয়েশন মানে কোনটো বুজায় মেজৰ কি মেজৰ কৰে holistic development evidence experience নে information
Yes. Primi Sultana, Gayatri Deka, June, sorry, Shamal Deka, yes. Option A to correct hobo. Yes, holistic development. ঠিক আছে? So word or meaning jodi jane tetia apnaloke ekita correct dibo paribo. Holistic mane ki bujay? Overall. Overall, ha? Overall ba all domains include kori pelai. ঠিক আছে? Mane sario falor pra all domains, all aspects বুলি কব পাৰি মানে গুটেই খিনি সামৰি লোৱা একেলগে overall এটা whole development wholly যেতিয়া development হয় তেতিয়া হেতু কি বুলি কয় holistic development বুলি কয় মানে সব ফালৰ পৰা ডেভেলপ হয় অকল বুলি physical development হৈছে হেতু নহয় physical social language সব ফালে যেতিয়া development হয় হেতু holistic development বুলি কয় ঠিক আছে এতিয়া ইয়াতে যেহেতু comprehensive word to use কৰিছে আপোনালোকে relate কৰি লব পাৰে যে comprehensive বুজাইছে মানে overall holistic মানে overall so এইকিটা answer হ'ব লাগিব ঠিক আছে next আছে an aspect of pragmatism is experiential learning which says education should come through what tar mane ki hoy moi koi disu basic khini pragmatism mane ki hoy practical learning ঠিক আছে practical eta practical ami keneke learn koru practical learning keneke koru through experiments hoy na আমি ল্যাব এক্সপেৰিমেন্টস কৰিছিলো স্কুলত জৰ পৰা আমাৰ প্ৰ্যাকটিক্যাল ক্লাস হৈছিল হয় না ল্যাবত যে প্ৰ্যাকটিক্যাল ক্লাস হয় কিহৰ কাৰণে হয় হেতু হে প্ৰ্যাকটিক্যাল লাৰ্নিং টু কি বুলি কয় প্ৰ্যাগমেটিজম বুলি কয় আৰু এক্সপেৰিয়েন্সিয়াল লাৰ্নিং হয় না প্ৰ্যাগমেটিজম টু যেতিয়া প্ৰ্যাকটিক্যাল লাৰ্নিং টু কি হয় এক্সপেৰিয়েন্সিয়াল লাৰ্নিং কিয় বিকজ আমাৰ নিজৰ এক্সপেৰিয়েন্স হয় ইন হ্যান্ড এক্সপেৰিয়েন্স হয় তেতিয়া আমি শিকো ঠিক আছে ফ্ৰম এক্সপেৰিয়েন্স আমি শিকো হেতু হয় প্ৰ্যাগমেটিজম এতিয়া প্ৰ্যাগমেটিজম এই অপচন কিটাৰ ভিতৰত কোনটোৰ থ্ৰুৰেদি আমাৰ প্ৰ্যাগমেটিক লাৰ্নিং হ'ব পাৰে তাৰ মানে এক্সপেৰিয়েন্সিয়াল লাৰ্নিং ইয়াৰ ভিতৰত কোনটোৰ পৰা হ'ব পাৰে মই গুটেইখিনি কৈয়ে দিলো দেখোন practice experience knowledge আৰু observations আৰু আনসাৰ দিবলে বাকি আছে নে মই কৈয়ে দিলো চোন yes answer হ'ব option B experience okay okay which of the following is not a characteristic of adolescence ইয়াৰ ভিতৰত কোনটো কোৱালিটি মানে characteristic বা trait adolescenceৰ কোৱালিটি নহয় hero worship attraction towards opposite sex daydreaming আৰু self control answers আহিছে but ভুল answer আহিছে but নীলুস্মিতা দাস ৰাহুল শ্যামল ডেকা correct answer ঠিক আছে correct answer টো হ'ব self control ঠিক আছে চাও এতিয়া hero worship মানে কি হয় hero মানে কি হয় যোন আমাৰ আইডিয়াল ক্যাৰেক্টাৰ থাকে হিৰো হে আইডিয়াল যাক আমি একদম আইডিয়াল ক্যাৰেক্টাৰ জন ভাবো তেওঁক আমি একদম পূজা কৰিবলৈ ধৰো যে মই শাহৰুখ খানৰ ফ্যান মই তে শাহৰুখ খানক একদম পূজা কৰো হেই বস্তুটো হয় হিৰো worship হেইটো এডোলেসেন্সৰ ক্ষেত্ৰত বহুত থাকে ঠিক আছে নেক্সট is attraction towards opposite sex definitely attraction towards opposite sex start হয় begins at the during adolescence ঠিক আছে daydreaming মানে দিনতে সপোন দেখি থাকা অন্যমনস্ক হৈ থাকা কিবা বেলেগ চিন্তা কৰি থাকা হেতু কি হয় এডোলেসেন্সৰ এটা ক্যাৰেক্টাৰিস্টিক হয় বাট সেলফ কন্ট্ৰোল কি হয় এডোলেসেন্সৰ কোৱালিটি নহয় সেলফ কন্ট্ৰোল এডোলেসেন্সৰ নাথাকে সো এইটোৱে হ'ব কারেক্ট আনসার ঠিক আছে okay next আছে choose the statement which does not depict that ঠিক আছে মোটিভৰ ক্ষেত্ৰত motives related কিছুমান statements দিয়া আছে আৰু কৈছে ইয়াতে খুদিছে যে কোনটো not related ঠিক আছে কোনটো true নহয় মানে কোনটো false first আছে motives মানে কি পিছে motive মানে কি হয় purpose হয় না কিবা এটা কাৰণ objective হয় না so motives are inborn motives are selectors of behavior তাৰ মানে আমাৰ ব্যৱহাৰ কৰাৰ মানে motive টোৱে মেইন হয় না
মোটিভৰ ওপৰত ডিপেন্ড কৰে আমি কি ব্যৱহাৰ কৰো সো হেতু বুলি কৈছে যে মোটিভস আৰ সিলেক্টৰ্স অফ বিহেভিয়াৰ মোটিভ এনাৰ্জিজ বুলি দিছে এনাৰ্জাইজেস বিহেভিয়াৰ্স আৰু মোটিভস ডাইৰেক্ট বিহেভিয়াৰ্স তে ইয়াৰ ভিতৰত কোনটো কাৰেক্ট নহয় খুদিছে কি হ'ব yes নীলুস্মিতা মাসুক আলী প্ৰিমি সুলতানা কাৰেক্ট আনসাৰ আহিছে গায়ত্ৰী ডেকা yes কাৰেক্ট আনসাৰ আহিছে yes motives are inborn এইটোৱে কারেক্ট আনসার হ'ব because motives are inborn নহয় ঠিক আছে আমাৰ জন্মগতভাৱে লাইফৰ মোটিভ হৈ আহে নেকি বাৰু আমি পিছতহে উইথ গ্ৰোথ এন্ড ডেভেলপমেন্ট আমি মোটিভ ডেভেলপ কৰো হয় না নিজৰ বাট মোটিভটো ইনবৰ্ন নহয় গতিকে এইটোৱে হ'ব কারেক্ট আনসার বাকি মই যোনটো কলো এইটো অলৰেডি মই বুজাই দিছিলো যে আমাৰ বিহেভিয়াৰ ডিপেন্ড কৰে মোটিভৰ ওপৰত ঠিক আছে আমাৰ অবজেক্টিভটোৰ ওপৰতে আমাৰ ব্যৱহাৰটো ডিপেন্ড কৰে সো মোটিভস এন্ড বিহেভিয়াৰ are interrelated next আছে motive energizes behaviors yes আৰু motives direct behaviors yes so এই তিনটা অপশন indirectly হতে একে অৰ্থ বুজাইছে ঠিক আছে meaning to almost similar হয় হতৰ খালি motives are inborn এটো clearly এটো odd one out so it is the correct answer Okay, so আজিৰ ক্লাসটো I hope আপোনালোকে ক্লাস কৰি ভাল পালে মোৰ খুব ভাল লাগিল because আপোনালোকে ইমান actively participate কৰিছে সকলোৱে answers দিছে আৰু আজি আমাৰ child developmentৰ first class আছিলে আৰু গুটেখিনি বাৰু in detail to discuss কৰা নহলে but I hope in future আপোনালোকৰ লগত এনেকৈ ক্লাস কৰি থাকিব পাৰিম আৰু আপোনালোকে এনেকৈ actively মোৰ ক্লাসত participate কৰিব বুলি আশা ৰাখিলো আৰু please মোক জনাব যে আপোনালোকে ইন ডিটেইল থিওৰি ক্লাস বিচাৰিছে নেকি সো যদি আপোনালোকে ভিডিওত কমেন্ট কৰিব পাৰিব কমেন্ট কৰিলে মই নিশ্চয় ৰেসপন্ড কৰিম প্লাস সামু আৰু যদি আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব বিচাৰে আৰু তাতেও জনাব পাৰিব যে আপোনালোকে কি বিচাৰে ৰিগাৰ্ডিং মানে এক্সামৰ কাৰণে ঠিক আছে সো আহিবলগীয়া টেটৰ পৰীক্ষাৰ কাৰণে আপোনালোকে কি বিচাৰে বা স্পেশালি কি বুজিব বিচাৰিছে কিহৰ ক্লাস বিচাৰিছে প্লিজ মোক জনাব এইটো টেলিগ্ৰাম এইটো নাম সাৰ্চ কৰিলে আপোনালোকে টেলিগ্ৰামত মোৰ চেনেলটো পাব এইটো জয়েন কৰি লব পাৰিব yes see you in the next class আৰু এনেকৈ যাতে আপোনালোক সকলোৱে যাতে মোৰ ক্লাসত আহিবলগীয়া নেক্সট ক্লাসটো যাতে সকলোৱে প্ৰেজেন্ট থাকে আৰু এনেকৈ যাতে মোৰ ক্লাসত পাৰ্টিসিপেট কৰে তাকে আশা কৰিলো সো আজিৰ কাৰণে থ্যাংক ইউ সো মাচ বাই বাই